নিউজ 18ৰ ডিজিটেল পেজলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ অতি ব্যস্ততামূলক এটা পথ যাৰ নাম হৈছে GNB পথ, আৰু GNB পথৰ তিনিকোণীয়াত মই এই মুহূৰ্তত উপস্থিত আছোঁ। বিশেষ এক দৃশ্য আমি দেখুৱাম আজি নিউজ 18ৰ দৰ্শকক। আচলতে GNB ৰোডৰ তিনিকোণীয়াত এক কালভাৰ্টৰ কাম চলি আছে আৰু গোপাল মজুমদাৰ নামৰ এগৰাকী ঠিকাদাৰে ইতিমধ্যে কাম চলাই আছে। কিন্তু যোৱা নিশা তিনিচুকীয়াত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। এখন বাহন, আচলতে xuv বাহনৰ ভিতৰত দুজনকৈ লোক আছিলে আৰু তেওঁলোকে ইতিমধ্যে GNB ৰোডেদি আচলতে এইটো পথেৰে তিনিকোণীয়াৰে গৈ আছিলে ডিব্ৰুগড় অভিমুখে। আৰু সেইখিনি সময়ত দেখা গৈছে তেওঁলোকৰ গাড়ীখন আচলতে যিহেতু এই কালভাৰ্টটোত ইয়াত খন্দা কাম কৰা হৈছে, ইয়াত কালভাৰ্টৰ কাম চলি আছে, কিন্তু ইয়াত কোনো ধৰণৰ তেনেধৰণৰ বেৰিকেড আচলতে নাছিলে, যাৰ বাবে সেই গাড়ীখন আচলতে বাহনখন আহি ইয়াত সোমাই পৰে। আৰু তাৰপিছত সেই দুজনকৈ ব্যক্তি যি বাহনৰ ভিতৰত আছিল তেওঁলোকে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু যি ওচৰতে থকা চিটি হস্পিটেলত তেওঁলোকক লৈ যোৱা হয়, যদিও তেওঁলোকৰ আঘাত কিছু গুৰুতৰভাৱে ডিব্ৰুগড় AMCHলৈ তেওঁলোকক প্ৰেৰণ কৰা হয়। কিন্তু কথা এই মুহূৰ্তত উঠিছে সকলোৰে মনত যে ৰাইজৰ মাজতে প্ৰতিক্ৰিয়া হৈছে তিনিচুকীয়া, যিহেতু অতি সদা ব্যস্ততা এক পথ। GNB ৰোডত যি কালভাৰ্টৰ কাম এটা ঠিকাদাৰ যিটো গোপাল মজুমদাৰে চলাই আছে, তিনিচুকীয়া মিউনিচিপালিটিৰ এটা কাম এইটো, আৰু ক'ব লাগিব মিউনিচিপালিটিৰ আণ্ডাৰত হৈ আছে কালভাৰ্টৰ নিৰ্মাণৰ কাম। কিন্তু নিৰ্মাণ হৈ থকা অৱস্থাত আচলতে যিধৰণে তেওঁলোকে বেৰিকেড দিব লাগিছিলে সেইধৰণে বেৰিকেড দিয়া নাই। এই ঘটনা আচলতে সংঘটিত হোৱাৰ পিছত আমি দেখুৱাইছোঁ নো এণ্ট্ৰি বোৰ্ড, নিশাৰ ভাগত যিহেতু এই ঘটনা সংঘটিত হৈছিলে প্ৰায় 12 বজাত, আৰু তাৰপিছত এই যি নো এণ্ট্ৰি বোৰ্ডসমূহ লগোৱা দেখা গৈছে এই মুহূৰ্তত, সেই নো এণ্ট্ৰি বোৰ্ডসমূহ লগোৱা হৈছে। কিন্তু সেয়া এই ঘটনা হোৱাৰ পিছৰ দৃশ্য, সেয়া আগৰ দৃশ্য নহয়। আগৰ যি সময়ছোৱাত আমি চাবলৈ যদি যাওঁ, কেৱল এডাল বাঁহেৰে ইয়াত দিয়া আছিলে, তাত কোনো ৰেড লাইট ৰিফ্লেক্টৰ দিয়া নাছিলে, যাৰ বাবে দূৰৰ পৰা যদি কোনো বাহন আহে সেই বাহনে আচলতে দেখি নাপায়। আৰু তাৰ বাবে সেই বাহনখনো আচলতে কালি একেই পৰিস্থিতি হৈছিলে, দেখি নোপোৱাৰ বাবে আচলতে কালভাৰ্টৰ কাম নিৰ্মাণ হৈ আছে। এতিয়া প্ৰকাণ্ড খাল আমি দেখুৱাইছোঁ, মোৰ কেমেৰা পাৰ্চন দেখুৱাইছে, এতিয়া প্ৰকাণ্ড এটা খাল, আৰু খালত সেই সম্পূৰ্ণ বাহনখন আচলতে পৰি যোৱাৰ ফলত দুজনকৈ ব্যক্তি ইতিমধ্যে গুৰুতৰ আঘাতপ্ৰাপ্ত হয় আৰু AMCHত এই মুহূৰ্তত এডমিট হৈ আছে। কিন্তু এতিয়া কথাটো হৈছে এই নিশাৰ ভাগত আচলতে প্ৰায় কেইবাজনো বিষয়া আহি উপস্থিত হৈছে। তেওঁলোকে এটা কথা কৈছে যে ইয়াত আগৰ পৰাই বেৰিকেড বাঁহৰ লগোৱা আছে, কিন্তু বাঁহৰ বেৰিকেড হ'লে নহ'ব। কিন্তু মুখ্যমন্ত্ৰীৰ যদি নিৰ্দেশ আমি শুনো, যোৱা বছৰ মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছিলে যে যিকোনো ৰাস্তাৰ কাম আচলতে যদি হয় বা পথৰ ওপৰত যদি আচলতে কি সামগ্ৰী যদি পৰি থাকে ৰাস্তাৰ কামৰ নিৰ্মাণৰ, তেনেহ'লে তাত এনেধৰণৰ বেৰিকেড দিব লাগিব, ৰিফ্লেক্টাৰ দিব লাগিব, যাতে ৰাইজে দূৰৰ পৰা প্ৰত্যক্ষ কৰি তা সেইফালেদি নাযায় কিন্তু আন পথেৰে যাব পাৰে। মই দেখুৱাইছোঁ ইয়াতে যিটো শিলৰ ইয়াত যিটো শিল ৰাস্তাতে পথৰ ওপৰতে যিটো এনেদৰে শিল দম দম কৰি পেলাই ৰখা হৈছে, তাৰ লগতে যিহেতু ক'ব লাগিব বহুতো ৰাস্তা বনোৱা আছিলে, পথ বনোৱা আছিলে সামগ্ৰীও ইয়াত পেলাই থোৱা হৈছে ৰাস্তাৰ কেৱল কাষতে, যিটো অতি ব্যস্ততামূলক পথ। নিশা যদি কোনোবা আহে বাহনেৰে যদি এইফালে লৈ অহা হয়, কোনো ধৰণৰ যিটো এনেদৰে ৰখা হৈছে কিন্তু তাত কোনো ধৰণৰ বেৰিকেড নাই, ৰিফ্লেক্টৰ নাই। যিটো মুখ্যমন্ত্ৰী বাৰম্বাৰকৈ কৈ আহিছে এটা কথাই যে এই কামসমূহ চলি থাকে আচলতে যিকোনো ক্ষেত্ৰতে আচলতে পথসমূহ যদি এনেদৰে নিৰ্মাণৰ কাম চলি থাকে তেনেহ'লে তাত যি সামগ্ৰী পেলাই থোৱা হয় সেই সামগ্ৰীৰ ওচৰত বেৰিকেড দিব লাগিব, ৰিফ্লেক্টাৰ দিব লাগিব, বাঁহৰ বেৰিকেড পকাপক্ত বেৰিকেড হ'ব লাগিব, লগতে য'ত কাম চলি আছে তাতো হ'ব লাগিব। কিন্তু এই মুহূৰ্তত তিনিচুকীয়াত দেখা গৈছে যে এই যি পথছোৱাত GNB ৰোডৰ এই তিনিকোণীয়া যিহেতু ইয়াত পথৰ নিৰ্মাণৰ কাম চলি আছে কিন্তু প্ৰকাণ্ড খাল কান্ধি থোৱা হৈছে, কোনো ধৰণৰ পকাপক্ত বেৰিকেড বা ৰিফ্লেক্টৰ নথকাৰ বাবে সেই বাহনখন দুৰ্ঘটনাত পতিত হৈছে আৰু দুজনকৈ লোক তেওঁলোকৰ সংকটজনক অৱস্থাত আছে। কিন্তু এটা কথা এই মুহূৰ্তত ক'ব লাগিব, তিনিচুকীয়াত বিশেষকৈ সকলোৰে মাজত এই মুহূৰ্তত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। সকলোৱে এটা প্ৰশ্নই কৰিছে যে তিনিচুকীয়াত এনেদৰে বাৰম্বাৰকৈ ঘটনা সংঘটিত হয়, পূৰ্বতো হৈছে, আমি বাতৰি পৰিৱেশন কৰিছিলোঁ, আৰু এইবাৰো দেখা গৈছে সেই একেই অভিযোগ। ৰাইজে প্ৰতিবাৰ এটা অভিযোগে আনি আছে যে ইমান এই কামসমূহ আচলতে মিউনিচিপালিটি বৰ্ডৰ আণ্ডাৰত যিহেতু বহুতো কাম আচলতে কৰা হয় বা প্ৰাইভেট ঠিকাদাৰে তেওঁলোকে কামবোৰ কৰে, কিন্তু কাম কৰাৰ পূৰ্বে যিখিনি নিয়ম বা নিৰ্দেশনা যে পথছোৱাত কাম কৰা হৈ থাকিলে তাত বেৰিকেড দিব লাগিব, ৰিফ্লেক্টৰ দিব লাগিব, সেই কোনো নিয়ম আচলতে মুখ্যমন্ত্ৰী কোৱাৰ পিছতো কিয় প্ৰশাসনৰ ভ্ৰূক্ষেপ নাই বা এইসমূহ ঠিকাদাৰৰ কিয় ভ্ৰূক্ষেপ নাই, যাৰ বাবে সৰ্বসাধাৰণ ৰাইজে জ্বালাযন্ত্ৰ ভুগিবলগীয়া হয়, তেওঁলোকে ভোগাৰ বাবে আজি এনেধৰণৰ ঘটনা সংঘটিত হয়। সেয়াই আচলতে তিনিচুকীয়া চহৰৰ মাজমজিয়াত থকা প্ৰতিটো ৰাইজ, প্ৰতিটো ব্যক্তি আচলতে ইতিমধ্যে সকলোৰে মাজত প্ৰশ্ন উত্থাপন কৰিছে। আৰু এটা কথা মুখ্যমন্ত্ৰীক বাৰম্বাৰ আহ্বান কৰিছে যে জিলা প্ৰশাসনে আচলতে এনেদৰে কামসমূহ যদি কৰি থাকে বা চকু যদি বিশেষকৈ নিদিয়ে তেনেহ'লে কালি এটা ঘটনা যদি নিশা তিনিচুকীয়াত সংঘটিত হৈ গৈছে তাৰপিছত এনেধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই ঘটনা ৰোধ কৰিবৰ বাবে হয়তো মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে বিফল হৈছে যেন জনাত পৰিলক্ষিত হৈছে, কিন্তু বাৰম্বাৰকৈ কোৱাৰ পিছতো যদি কোনো ধৰণে নিৰ্দেশনা কোনো মানা নাই আৰু তেনেধৰণে আচলতে ভেঙুচালি কৰি কামবোৰ চলি আছে। এয়াই আমি দেখুৱাইছোঁ নিউজ 18 ডিজিটেল পেজৰ আজি কেনেধৰণৰ তিনিচুকীয়াত
কার্যকলাপ চলি থাকা হয়েছে মিউনিসিপালিটির বহুতো ঠাইত কাম চলাই আছে, কিন্তু পাকাপুক্ত বেরিগেড নিদিয়ার বাবে এনে ধরনের ঘটনা সংঘটিত হয়ে আছে আর বারংবার রাইজের প্রতিক্রিয়ার সৃষ্টি হয়ে আছে। কিন্তু এইবার রাইজে কোনো ধরনের প্রতিক্রিয়া দিছে যদিও কিন্তু মানি নলে এনে ধরনের ঘটনা পূর্বে ধরলে বারবার প্রশাসন ইতিমধ্যে সকিয়নি প্রদান করেছে।